এম কে জুয়েলারি বর্তমান সমগ্র অসমৰ এটি চিনাকি নাম এম কে জুয়েলারি চৌব্বিশ বছরে নিষ্ঠা সততাৰে ৰাইজৰ সেৱাত গুণগত উন্নত মানদণ্ডৰ হলমার্কযুক্ত সোণৰূপ হীৰা আদি গহনা গাঁথৰিৰ বৰ্তমান এটি অত্যাধুনিক সম্ভ্ৰান্ত চালে চকুৰোৱা শ্ব'ৰুমলৈ পৰিণত হৈছে ৰাইজৰ আপোন জুৱেলাৰি এম কে জুৱেলাৰি। বিয়া বাৰু, জন্মদিন বা অন্য কোনো বিশেষ মুহূৰ্তত আপোনজনক যদি সোণৰূপ হীৰা বা অন্য যিকোনো গহনা উপহাৰ দিব বিচাৰে তেন্তে এম কে জুৱেলাৰিক সদায় পাব আপোনালোকৰ কাষত। প্ৰিয় গ্ৰাহকসকলৰ যদি সোণৰূপ বা তাম আদি গহনা গাঁথৰিৰ কোনো সমস্যা থাকে তেন্তে আমি আমাৰ নিজা কাৰখানাত ততাতৈয়াকৈ গ্ৰাহকৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তৎক্ষণাত সমাধান কৰোঁ। আপোনাৰ মৰমৰ পুত্ৰ বা জীয়ৰীৰ শুভ বিবাহৰ বাবে আমাৰ শ্ব'ৰুমত হলমাৰ্কযুক্ত বিয়াৰ সম্পূৰ্ণ গহনা পোৱা যাব উচিত মূল্যত আৰু উচিত মানদণ্ডত। পুৰণি সোণৰ গহনা সলনি কৰি অত্যাধুনিক ন ন ডিজাইনৰ গহনা আমাৰ এম কে জুৱেলাৰীৰ পৰা ক্ৰয় কৰিব পাৰিব। প্ৰিয় গ্ৰাহকসকলক সম্পূৰ্ণ বিশ্বাসযোগ্যতাৰে আমাৰ শ্ব'ৰুমৰ পৰা কোনো অসুবিধা নোপোৱাকৈ সেৱা আগবঢ়োৱাই আমাৰ একমাত্ৰ লক্ষ্য। গতিকে আজিয়েই সপৰিলে আহক আমাৰ শ্ব'ৰুম এম কে জুৱেলাৰীলৈ আৰু লৈ যাওক আপোনালোকৰ সপোনৰ গহনা গাঁথৰিসমূহ। আমার ঠিকনা এম কে জুয়েলারি, রূপহিয়ালী স্টুডেন্ট গ্যালারি কাখন। নমস্কার, এই মুহূর্ত অন্য একটা গুরুত্বপূর্ণ খবর লো স্টুডিওর মজিয়াত। মই উৎপল দাস। শিবসাগর সরকারি আসামরিক চিকিৎসালয়ত 1.44 কোটি টাকার নির্মাণ হব রক্তকণিকা পৃথকীকরণ গোট। গোটটি নির্মাণ করব পাওয়ার গ্রিড কর্পোরেশনে। চাওক আমার এই বিশেষ প্রতিবেদনটি। শিবসাগর নগরের সমীপর জয়সাগর স্থিত শিবসাগর আসামরিক চিকিৎসালয়ৰ ৰক্তভঁৰালত এক নতুন ৰক্তকণিকাৰ পৃথকীকৰণ গোট পাৱাৰ গ্ৰিড কৰ্পৰেচনৰ অৰ্থৰ সাহায্যত নিৰ্মাণ কৰা হ'ব। উল্লেখযোগ্য যে 1.44 কোটি টকাৰে নিৰ্মাণ হ'বলগীয়া গোটটোৰ সমুদায় ধন পাৱাৰ গ্ৰিড কৰ্পৰেচনে ঔদ্যোগিক সামাজিক দায়বদ্ধতা আঁচনিৰ অধীনত প্ৰদান কৰিব। উক্ত সন্দৰ্ভত 6 অক্টোবৰ শুক্ৰবাৰে জিলা স্বাস্থ্য সমিতিৰ সৈতে কৰ্পৰেচনে এক বুজাবুজিৰ চুক্তিত স্বাক্ষৰ কৰে। জিলা আয়ুক্তৰ কাৰ্যালয়ৰ চুকাফা সভাকক্ষত আয়োজন কৰা অনুষ্ঠানত জিলা স্বাস্থ্য সমিতিৰ অধ্যক্ষ তথা জিলা আয়ুক্ত আদিত্য বিক্ৰম যাদৱে পাৱাৰ গ্ৰিড কৰ্পৰেচনৰ শীৰ্ষ বিষয়া চিন্তু কুমাৰ পালৰ উপস্থিতিত এই চুক্তি সম্পাদনা কৰে। এই ৰক্তকণিকাৰ পৃথকীকৰণ গোটৰ নিৰ্মাণ 12 মাহৰ ভিতৰত সম্পূৰ্ণ কৰা হ'ব বুলি জানিব পৰা গৈছে। এই গোট হৈ উঠাৰ পাছত শিৱসাগৰ জিলাৰ লগতে দাঁতিকাষৰীয়া অঞ্চলৰ ৰাইজ উপকৃত হ'ব বুলি জিলাখনৰ স্বাস্থ্য বিভাগৰ যুটীয়া সঞ্চালক ডাক্তৰ ভূপেন্দ্ৰ কুমাৰ দাসে আশা প্ৰকাশ কৰিছে। এই সভাত পাৱাৰ গ্ৰিড কৰ্পৰেচনৰ শীৰ্ষ বিষয়া চিন্তু কুমাৰ পালৰ লগতে শিৱসাগৰ আসামৰিক চিকিৎসালয়ৰ উপ অধীক্ষক ডাক্তৰ ৰঞ্জিত হাজৰিকা, শিৱসাগৰ আসামৰিক চিকিৎসালয়ৰ ৰক্তভঁৰালৰ ইনচাৰ্জ ডাক্তৰ ডিজেন কোচ, CMO CD ডাক্তৰ উদয়াদিত্য ৰাজকোঁৱৰ, ডাক্তৰ মহুৱা বৰুৱা, ৰটাৰী ক্লাবৰ সাধাৰণ সম্পাদক মানৱ বৰুৱা, ডাক্তৰ অঞ্জনা শৰ্মা, মৰেনী পাৱাৰ গ্ৰিড কৰ্পৰেচনৰ কনিষ্ঠ অভিযন্তা প্ৰণৱজ্যোতি ডেকা, DPMU ৰ সদস্যসকল, হস্পিটেল এডমিনিষ্ট্ৰেটৰ, শিৱসাগৰ আসামৰিক চিকিৎসালয়ৰ ৰক্তভঁৰালৰ কৰ্মকৰ্তা আৰু বিষয়ববীয়াসকল উপস্থিত আছিল। শিৱসাগৰৰ পৰা অমৃত কুমাৰ শৰ্মাৰ এক বিশেষ প্ৰতিবেদন নিউজ নাও।